ব্রহ্মা বিষ্ণু রুদ্র ওঠে ব্রহ্মার কন্যা সরস্বতী মাতৃ মুখ দেহ দিছে ব্রহ্মার কন্যা সরস্বতীকে বিবাহ কৰাবলৈ কোন তুই মহাদৈত্য কিয় তুই বৈকুণ্ঠত কৰিছ প্ৰৱেশ মই বিশ্বৰ প্ৰহেলিকা মই বিশ্বৰ তংক লক্ষ্মীৰ নন্দন মই দৈত্য ভূভাহৰণৰ হেতু মাতৃদেৱীয়ে মোকে কৰিছিল স্বজন আৰু ব্ৰহ্মাৰ কন্যা সৰস্বতীকে বিবাহ কৰাবলৈ দিছ অনুমতি কি চাইছ মোৰ আদেশ পালন কৰ দৈত্য তোর উদ্ভণ্ডালীর সীমা সেরাই কইছে মুরাই মহাকুলে তোর বুক ভেদ করার আগতে তুরন্ত এই স্থান কর পরিত্যাগ প্রভু ইয়াকে সোনকালে সুদৰ্শনে প্ৰহাৰ কৰকে নহলে এই সৃষ্টি ধ্বংস কৰিব চেষ্টা নকৰিবি দেৱতা লক্ষ্মীৰ বৰৰ প্ৰভাৱতে বিষ্ণুৰ উদাৰখন চক্ৰ আৰু মহাদেৱৰ মহাফুলেও মোকে আঘাত হানিব নোৱাৰহত যদিহে প্ৰাণলৈ মহত আছে তেতিয়া হয় দৈত্যৰ ওচৰতে বশ্যতা স্বীকাৰ কৰ দৈত্য ভাগ্যৰ বিড়ম্বনা ঘটিছে লক্ষ্মী বৰৰ প্ৰভাৱত এটি সাধাৰণ মাখিৰ পৰা সিংহ হৈ বিচৰণ কৰিবলৈ আহিলে নহলে আমাৰ সুদৰ্শন চক্ৰই তোক খণ্ড খণ্ডকৈ ছেদন কৰিলো দৈত্যহীনত পালিয়াৰ সহ্য নকৰো ললো এই মহাকুলে হাতে তুলি পাৰ যদি ব্যৰ্থ কৰ নারায়ণে যুদ্ধ করে নারায়ণে সুদর্শন হরি আরে বড় ভরে বহুমতি কম্পে ধরা হরি আরে বড় ভরে বহুমতি কম্পে ধরা হরি আরে হেরো জানি নরলোকে আনো কামহেরি আরে পাদ সারু কলাকি কোলা হরি হরি আরে পাদ সারু কলাকি